নমস্কাৰ স্বাগতম এয়া হৈছে দ্ৰুত সংবাদ ষ্টুডিঅ'ত মই প্ৰাঞ্জল উদ্গঠলিতে মহানগৰীত যুৱতীক নিৰ্যাতন দুৰ্বৃত্তৰ ভাড়াঘৰত প্ৰৱেশ কৰাৰ সময়ত যুৱতীক নিৰ্যাতনৰ চেষ্টা চিচিটিভিত বন্দী নিৰ্যাতনৰ সমগ্ৰ ঘটনা বিস্ফোৰণত এজাহাৰ দাখিল ভুক্তভোগী যুৱতী টিহুৰ পৰা উদ্ধাৰ সৰস্বতী পূজাৰ দিনা মহানগৰীৰ পৰা নিখোজ হোৱা দুই ছাত্ৰী দুজন যুৱকে প্ৰলোভনেৰে লৈ গৈছিল ছাত্ৰী দুগৰাকীক টিহুৰ পৰা গুৱাহাটীলৈ অনা হৈছে দুই ছাত্ৰীসহ আটকাধীন তিনি যুৱকক মাধৱ দাস আৰু অৰুণ দাসৰ লগতে ৰাহুল কলিতা নামৰ এজনক আটক সৰস্বতী পূজাৰ দিনাই মহানগৰীৰ পৰা সন্ধানহীন হৈছিল আন দুই ছাত্ৰী আদবাটতে ভাতৃক এৰি ফুৰিবলৈ যোৱা বুলি কৈছিল নুনমাটিৰ পঞ্চদ্বীপ জাতীয় বিদ্যালয়ৰ দুয়োগৰাকী ছাত্ৰীয়ে নুনমাটি থানাত পৰিয়ালে দাখিল কৰিছিল এজাহাৰ ইফালে মহানগৰীৰ পৰা পুনৰ সন্ধানহীন তৃতীয়গৰাকী ছাত্ৰী নুনমাটিৰ দুই নম্বৰ বাপুজী নগৰৰ নুনমাটি হাইস্কুলৰ সপ্তম শ্ৰেণীত অধ্যয়নৰত ছাত্ৰীগৰাকী সৰস্বতী পূজাৰ দিনাই সন্ধানহীন হৈছিল ছাত্ৰীগৰাকী চমিন আলী নামৰ এজন যুৱকক সন্দেহ পৰিয়ালৰ ৰিলায়েন্স ৰিটেইল ভেঞ্চাৰ্ছ লিমিটেডৰ সঞ্চালক তথা ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ আৰু পৰিচালন সঞ্চালক মুকেশ আম্বানীৰ কন্যা ঈশা আম্বানীয়ে গ্ৰহণ কৰিলে লোকমত ভাৰতীয় মহিলা ব্যৱসায়ী বঁটা 2024 আজি আয়োজন কৰা এক অনুষ্ঠানত ঈশা আম্বানীয়ে এই বঁটা গ্ৰহণ কৰে মেট্ৰিক পৰীক্ষাৰ্থীসকললৈ শুভেচ্ছা শিক্ষামন্ত্ৰী ডাঃ অনুজ পেগুৰ সকলো শিক্ষক কৰ্মচাৰীক নিষ্ঠাৰে দায়িত্ব পালনৰ আহ্বান জনালে শিক্ষামন্ত্ৰীয়ে পৰীক্ষা সুকলমে পৰিচালনাৰ বাবে সকলো অভিভাৱকৰ সহযোগ কামনা কৰিছে শিক্ষামন্ত্ৰী ডাঃ পেগুৱে কমলাক্ষতে পুৰকাষ্ট আৰু বসন্ত দাস বিজেপিলৈ গ'লেও কোনো ক্ষতি নহয় কংগ্ৰেছ দলৰ নতুন বিজেপি দলত পুৰণা বিজেপি হাতাও অভিযান চলি আছে বৃহস্পতিবাৰে পেৰাপানীত এই মন্তব্য কলিয়াবৰৰ সাংসদ গৌৰৱ গগৈৰ পশ্চিম কাৰ্বি আংলঙত উত্তপ্ত পৰিস্থিতি পশ্চিম কাৰ্বি আংলঙৰ খেৰণিত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় সন্ধিয়া ভাগত গ্ৰিজিয়াৰ প্ৰিজিয়াৰত অনা কাৰ্বিক সংস্থাপন নিদিয়াৰ দাবীত প্ৰতিবাদ কৰা একাংশ লোকক আক্ৰমণ দুৰ্বৃত্তৰ আক্ৰমণত আহত সাতজনতকৈ অধিক প্ৰতিবাদকাৰী দবকাৰ দীঘল চাৰণি গাঁৱত বন্যহস্তীৰ আক্ৰমণত আহত হৈছে এজন যুৱক পথৰ দাঁতিৰ পৰা বন্যহস্তীয়ে চোঁচৰাই নিলে এজন যুৱকক আহত লোকজন সঞ্জীৱ কৰ্মকাৰ শৰীৰত গুৰুতৰ আঘাত পাইছে সঞ্জীৱে এতিয়াৰে পৰা অসম সচিবালয়ৰ উপ সচিব পদত নাথাকিব এ চি এছ বিষয়া ৰাজ্য চৰকাৰে গ্ৰহণ কৰিছে বিশেষ সিদ্ধান্ত সচিবালয়ত এতিয়াৰে পৰা উপ সচিব পদত নাথাকিব কোনো এ চি এছ বিষয়া জুলাই মাহৰ পৰা কাৰ্যকৰী হ'ব এই সিদ্ধান্ত সচিবালয়ৰ পৰিৱৰ্তে অন্য স্থানত নিযুক্ত হ'ব এ চি এছ বিষয়া সোণাৰীত টাই আহোম যুৱ পৰিষদ অসমৰ প্ৰতিবাদ জনজাতিকৰণ আৰু আহোম লেণ্ডৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰে সংগঠনটোৱে দাবী পূৰণ নহ'লে লোকসভা নিৰ্বাচনত ভোট বৰ্জনৰ আহ্বান আহোম নাগৰিকসকলক 50 লাখ আহোম নাগৰিকলৈ ভোট বৰ্জনৰ আহ্বান জনায় সংগঠনটোৱে মহানগৰীৰ লাখটকীয়াত আৰক্ষীৰ বৃহৎ দলৰ অভিযান চুৰি সোণৰ কাৰখানাত মহানগৰ আৰক্ষীৰ এই অভিযান চলিল শ্ৰীগণেশ জুৱেলাৰী কাৰখানাৰ স্বত্বাধিকাৰী ৰাহুল পাৱাৰক গ্ৰেপ্তাৰ লাখটকীয়াৰ এই ঘাটিত দীৰ্ঘদিনে চলি আছিল চুৰি সোণ গলোৱাৰ কাৰবাৰ আকৌ নকল সোণৰ বেহা আৰম্ভ লখিমপুৰৰ বঙালমৰাৰ ভিতৰুৱা অঞ্চলত যোৱা দুটা দিনৰ পূৰ্বে 16 কেজি নকল সোণসহ দুটা প্ৰবঞ্চক গ্ৰেপ্তাৰ হোৱাৰ পিছত পুনৰ বিহপুৰীয়া আৰক্ষীয়ে নকল সোণৰ টুকুৰাসহ আটক কৰিছে তিনিটা সৰবৰাহকাৰীক ৰাজ্যপালৰ অনুমোদনৰ পাছত প্ৰথম পৰ্যায়ত আজি 11 গৰাকী সদস্যই ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদৰ ই এম হিচাপে শপত গ্ৰহণ কৰে বিজেপি শাসিত পাৰ্বত্য স্বায়ত্তশাসিত পৰিষদৰ চি এম দেৱলাল কাৰ্ডোছাৰ উপস্থিতিত শপত বাক্য পাঠ কৰোৱাই ডিমা হাছাও জিলাৰ জিলা আয়ুক্ত সীমান্ত কুমাৰ দাসে ভূপেন বৰা দেৱব্ৰত শইকীয়াইও বিজেপিলৈ আহিব বুলি ইংগিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰক বেছি সমালোচনা কৰাসকলে প্ৰথমে আহিব বিজেপিলৈ ৰাজ্যত বিৰোধীৰ প্ৰয়োজন নাই বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰীৰ অসমত বিৰোধীৰ কি কাম বুলি প্ৰশ্ন মুখ্যমন্ত্ৰীৰ চৰকাৰে ভাল কাম কৰিলে বিৰোধীৰ প্ৰয়োজন নাই এটা দশকত বিজেপিৰ শাসনকালত শ্ৰেষ্ঠ ৰাজ্য হ'ব অসম যোৰহাটত এই মন্তব্য মুখ্যমন্ত্ৰীৰ কংগ্ৰেছত থাকি চৰকাৰক সমৰ্থন দিয়া দুই কংগ্ৰেছ বিধায়কক দলৰ চৌকছ বসন্ত দাস আৰু কমলাক্ষতে পুৰকাষ্টক চৌকছ কংগ্ৰেছৰ এদিনৰ ভিতৰত চৌকছৰ উত্তৰ দিয়াৰ নিৰ্দেশ এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ এই নিৰ্দেশনা এ পি চি চিৰ চৌকছক লৈ কমলাক্ষৰ প্ৰতিক্ৰিয়া চৌকছৰ উত্তৰ দিবলগীয়া মোৰ একো নাই দলৰ ওপৰত ক'ব লগা একো নাই আৰু দলে মোক বহুত দিছে বুলি মন্তব্য কমলাক্ষতে পুৰকাষ্টৰ বিজেপিক সমৰ্থন কৰাত মোৰ দেৰি হ'ল বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কমলাক্ষৰ আনহাতে আগন্তুক লোকসভা নিৰ্বাচনত গৌৰৱ গগৈক লৈ বিজেপি চিন্তিত নহয় বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ গৌৰৱ গগৈয়ে কলিয়াবৰৰ পৰা খেলক বা অন্য সমষ্টিৰ পৰা খেলক তাত বিজেপিৰ কোনো প্ৰভাৱ নপৰে বুলি ক'লে মুখ্যমন্ত্ৰীয়ে গোলাঘাট জিলা কংগ্ৰেছত ধুমুহা অচিৰেই গেৰুৱা বাহন পিন্ধাৰ সম্ভাৱনা গোলাঘাট জিলা কংগ্ৰেছৰ সভাপতি দাদু টায়েৰ কংগ্ৰেছৰ গোলাঘাট জিলাৰ সভাপতি দাদু টায়ে সাক্ষাৎ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক গোপনে মুখ্যমন্ত্ৰীগৰাকীক সাক্ষাৎ কৰা ফটো ভাইৰেল
নির্বাচনী বন্ধক অসাংবিধানিক আখ্যা উচ্চতম ন্যায়ালয়ের কেন্দ্রীয় সরকারের স্থিতিত মুখ্য আঘাত ছয় মাসের ভিতর 2019 সনের বরঙ্গনির তথ্য দিয়ার নির্দেশ এস বি আই নির্বাচন আয়োগে ওয়েবসাইটত দিব লাগিব তথ্য নির্বাচনী বন্দে উলঙ্ঘা করে সংবিধানের অনুচ্ছেদ 19(1)(ক) ক উচ্চতম ন্যায়ালয়ের পাঁচ ন্যায়াধীশের সাংবিধানিক বিচারপীঠের গুরুত্বপূর্ণ রায় ব্যাংকক ইলেকট্রল বন্ড প্রদান করা বন্ধ করবলে নির্দেশ এস বি আইক ইলেকট্রল বন্ড সম্পর্কীয় তথ্য দাখিলের নির্দেশ নির্বাচনী বন্ডর জড়িয়ে প্রদান করা অনুদান তথা রাজনৈতিক দলসমূহে লাভ করা বরঙ্গনির সবিশেষ তথ্য প্রদান করবল এস বি আইক নির্দেশ উচ্চতম ন্যায়ালয়ের ছয় মার্চের ভিতর 2019 সনের বর্তমানে ইলেকট্রল বন্ড সম্পর্কীয় তথ্য দিব লাগিব ভারতীয় স্টেট ব্যাংকে আনহাতে 31 বছৰৰ ভিতর দেশের নির্বাচন আয়োগে নির্বাচনী বন্ড সম্পর্কীয় তথ্য প্রকাশ করব ওয়েবসাইটত উল্লেখযোগ্য যে এস বি আইয়ের মুঠ 29টা কর্তৃত্বপ্রাপ্ত শাখার জড়িয়ে দিয়া হয়েছিল নির্বাচনী বন্ড বিক্রির নির্দেশনা প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে ইউএইৰ দুদিনীয়া ভ্রমণসূচী সামৰি কাতারত উপস্থিত হল বিশ্বৰ অন্যতম গেছ রপ্তানিকারী উপসাগরীয় দেশখনত মোদীর এয়া দ্বিতীয়টো ভ্রমণ কাতারৰ প্রধানমন্ত্রী এম বি এ আল থানিৰ সৈতে নৈশ আহার গ্রহণ করে মোদিয়ে কাতারৰ প্রধানমন্ত্রীয়ে ভারত কাতারৰ সম্বন্ধ গাঢ় করা সন্দর্ভত আলোচনাত মিলিত হয় নরেন্দ্র মোদী একযোগে এই কথা উল্লেখ করে নরেন্দ্র মোদিয়ে দিল্লী চলো প্রতিবাদী কার্যসূচীর মাজতে তৃতীয়টো আলোচনার বাবে সাজু হয়েছে কৃষক আর কেন্দ্র বৃহস্পতিবারে সন্ধ্যা কেন্দ্রীয় মন্ত্রী অর্জুন মুন্ডা পীযুষ গোয়েল আর নিত্যানন্দ রায় প্রতিবাদী কৃষক সংঘর প্রতিনিধিরে ভিডিও কনফারেন্স যোগে আলোচনায় মিলিত হব রাজধানী এরি নিশার রজাপুখুরীত কটালে মুখ্যমন্ত্রী বুধবার নিশা সরুপথারর রজাপুখুরীর শ্যাম গাঁত নিশা কটালে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় ভাস্কর শ্যাম নামের লোকজনের ঘর নৈশ যাপন করে মুখ্যমন্ত্রী গ্রহণ করলে জনগোষ্ঠীয় খাদ্য ভাস্কর শ্যামর বাসগৃহত 10 গৰাকী ব্যক্তির সঙ্গে মুখ্যমন্ত্রী গ্রহণ করলে নিশার আহার ইয়ার পূর্বে শ্যামগাঁওর বৌদ্ধ মন্দিরত রাইজ আর হিতাধিকারীসকলের সঙ্গে মত বিনিময় করে মুখ্যমন্ত্রী অংশ লয় আন কেবাটাও কার্যসূচীত বিজেপির গাঁও চলো অভিযানের অংশস্বরূপে সরুপথারত নৈশ যাপন করলে মুখ্যমন্ত্রীগুলো যোরহাটর হুলুঙাত লাচিত বরফুকন মৈদাম আর সাংস্কৃতিক প্রকল্পস্থলী পরিদর্শন করলে মুখ্যমন্ত্রী ডক্টর শর্মায় হুলুঙার মেলেং মেটেলি পথারতেই প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে উন্মোচন করব বীর লাচিতর 125 ফুট উচ্চতার প্রতিমূর্তি মহানগরীর সংরক্ষিত বনাঞ্চলত অগ্নিকাণ্ড মহানগরীর হেঙ্গারাবাড়ির সংরক্ষিত বনাঞ্চলত জুই জুয়ে আবরি ধরে সমগ্র অঞ্চল জুই নির্বাপনের চেষ্টা বন বিভাগের লোকর অগ্নিকাণ্ডর পিছতে অঞ্চলত আতঙ্কর সৃষ্টি মুহূর্ততে জুয়ে আগুড়ি ধরে অঞ্চল বিশিষ্ট কথাশিল্পী ইমরান শাহলৈ ডিব্ৰুগড় বিশ্ববিদ্যালয়ে আগবঢ়াইছে দলিত সন্মান অসমীয়া ভাষা সাহিত্যলৈ আগবঢ়োৱা অনবদ্য অৱদানৰ বাবে এই সন্মান তথা স্বীকৃতি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ সন্মান লাভ কৰি আনন্দ প্ৰকাশ বিশিষ্ট সাহিত্যিকগৰাকীয়ে পুনৰবাৰ আজীৱন সাহিত্য চৰ্চা কৰি যাব বুলি দোহাৰিছে পদ্মশ্ৰী ইমৰাণ শ্বাহে উল্লেখযোগ্য যে বিশিষ্ট সাহিত্যিকগৰাকীয়ে 8খন গল্প সংকলন 10খন উপন্যাস 2খন প্ৰবন্ধ সংকলন 1খন আত্মজীৱনী 1খন গীতৰ সংকলন 3খন অনুবাদ গল্প সংকলন ৰচনা কৰি অসমীয়া ভাষা সাহিত্যৰ ভঁৰাল চহকী কৰিছে বৰপেটাত বৃহৎ পৰিমাণৰ ড্ৰাগছসহ গ্ৰেপ্তাৰ ড্ৰাগছ পেডলাৰ ৰঞ্জিত আলী হঠেবাৰী আৰক্ষী আৰু মাছদিয়া আৰক্ষীৰ যৌথ অভিযানত ক্ষুদ্ৰ বামুণবৰী গাঁৱৰ পৰা ড্ৰাগছসহ গ্ৰেপ্তাৰ কুখ্যাত ড্ৰাগছ পেডলাৰটো অভিযানত জব্দ ব্ৰাউন চুগাৰ আৰু কেইবাটাও ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ দীৰ্ঘদিনৰে পৰা ক্ষুদ্ৰ বামুণবৰী অঞ্চলত ৰঞ্জিত আলীয়ে চলাই আহিছিল ড্ৰাগছৰ বেহা ড্ৰাগছৰ ব্যৱসায়ৰ লগত জড়িত হৈ থকাৰ অভিযোগত পূৰ্বতেও দুবাৰকৈ জেল হাজতলৈ যাব লগা হৈছিল ৰঞ্জিত আলী জেলৰ পৰা ওলাই আহিছে পুনৰ আৰম্ভ কৰিছে ড্ৰাগছৰ বেহা ডিফুৰ ইণ্ডিয়ান অইলৰ কাৰ্বি চাৰ্ভিছ ষ্টেচনত পেট্ৰলৰ পৰিৱৰ্তে ওলাইছে পানী যাৰ ফলত বিকল হৈ পৰে বহুকেইখন বাহন ক্ষোভিত চালকসকলে পেট্ৰল ডিপুটোত উপস্থিত হৈ দাবী কৰিছে ক্ষতিপূৰণৰ বৰ্তমানলৈকে তেল ডিপুটোৰ বিৰুদ্ধে প্ৰশাসনে লোৱা নাই কোনো ব্যৱস্থা শ্বিলঙৰ বিছটিৰ ভাৰত ভূটান সীমান্তৱৰ্তী বিষপানীত ভয়ংকৰ অগ্নিকাণ্ড বিষপানীৰ সুমন্ত বৰ্মন নামৰ ব্যক্তিজনৰ ঘৰত চিলিণ্ডাৰ বিস্ফোৰিত হৈ অগ্নিকাণ্ডৰ সূত্ৰপাত নিমিষতে জুইত জাহ গ'ল একেটা পৰিয়ালৰে 3টাকৈ বাসগৃহ ভয়ংকৰ অগ্নিকাণ্ডত ভস্মীভূত 5 লক্ষাধিক টকাৰ সা সম্পত্তি অগ্নিকাণ্ডত যা গ'ল পৰিয়ালটোৰ পশুধনৰ লগতে মাটি সম্পত্তিৰ নথি পত্ৰ স্থানীয় ৰাইজ আৰু বিজদি অগ্নিনিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই কুৱেইটত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হোজাই নীলবাগানৰ মোল্লা গ্ৰামৰ যুৱ ব্যৱসায়ী শ্বহীদ আহমেদৰ মৃতদেহ কুৱেইটৰ আছাম বিল্ডিঙৰ 13 মহলাৰ পৰা যোৱা 13 ফেব্ৰুৱাৰী নিশা যুৱকজনৰ মৃত্যু হোৱা বুলি জানিব পাৰিছে পৰিয়ালে ক্ষুদ্ৰ যুৱ ব্যৱসায়ী শ্বহীদ আহমেদৰ মৃত্যুক ৰহস্যৰ গোন্ধ পাইছে পৰিয়ালৰ লোকে ইতিমধ্যে শ্বহীদ আহমেদৰ মৃতদেহ ঘৰলৈ ঘূৰাই আনিবৰ বাবে পৰিয়ালৰ লোকে ৰাওনা হৈছে কুৱেইটলৈ বিগত 2টা দশক ধৰি কুৱেইটত থাকি চলাই গৈছিল নিজৰ ব্যৱসায় উত্তৰ গুৱাহাটীৰ ফুলুং ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত চোৰৰ লুটপাত চোৰে লুটি নিলে স্বাস্থ্যকেন্দ্ৰটোৰ লেবৰেটৰীৰ বহুমূল্যৱান সামগ্ৰী মাত্ৰ 12 দিন পূৰ্বে 5 লাখ টকাৰে নিৰ্মিত লেপটপ মুকলি কৰা হৈছিল ঘটনা সন্দৰ্ভত আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত
জামুগুৰিহাটৰ টৌভঙাত আলি আই লিগাং উপলক্ষে বাৰেবৰণীয়া সাংস্কৃতিক অনুষ্ঠান ভঙাত গাঁও উন্নয়ন কমিটি আৰু যুৱ সংঘৰ উদ্যোগত অনুষ্ঠিত হয় সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠানত গীত পৰিৱেশন কৰে জনপ্ৰিয় কণ্ঠশিল্পী লেখন কুম্বাং আৰু বিদিশা দেৱীয়ে কাজিৰঙাৰ কাষৰ মোহপাৰা গাঁৱত গড়ৰ মুক্ত বিচৰণ কাজিৰঙাৰ পৰা ওলাই গড়টোক কৃষিভূমিত দেখি হোৱা দোৱা লাগে গাঁওবাসীৰ মাজত আৰু পৰৱৰ্তী সময়ত বনকৰ্মী দল আহি কাজিৰঙালৈ খেদি পঠিয়াবলৈ সক্ষম হয় গড়টোক চাকিউটত বিধিসন্মত প্ৰযুক্তি ব্যৱহাৰেৰে হাতী মানুহৰ সংঘাত ৰোধৰ প্ৰশংসনীয় পদক্ষেপ ছলাৰ ফেন্সিং সংস্থাপনেৰে বন্যহস্তিক জনাঞ্চললৈ প্ৰৱেশত বাধা দিয়াৰ চেষ্টা হাতী মানুহৰ সংঘাত ৰোধৰ বাবে স্থানীয় বিধায়ক তথা মন্ত্ৰী পীযুষ হাজৰিকাৰ ব্যক্তিগত প্ৰচেষ্টা WWF বন বিভাগ আৰু স্থানীয় সচেতন ৰাইজৰ সহযোগত সংস্থাপন কৰা হৈছে ছলাৰ ফেন্সিং প্ৰকৃতিৰ জামাদাৰ ৰূপে পৰিচিত দুটাকৈ বিৰল প্ৰজাতিৰ হিমালয়ান গ্ৰিফন শগুণৰ ৰাণী সংৰক্ষিত বনাঞ্চলত মুকলি কৰি দিয়া হয় বেমাৰী গৰু ছাগলী ভক্ষণ কৰাৰ পিছত 8 মাৰ্চত অসুস্থ হৈ পৰিছে শগুণ দুটা NRLৰ 3খন প্ৰৱেশ দ্বাৰত নুমলীগড় ৰিফাইনেৰী কৰ্মচাৰী ইউনিয়নৰ ধৰ্মঘট কাৰ্যসূচী শ্ৰমৰ বিনিময়ত শ্ৰমিকে উপযুক্ত মজুৰি পাতো নিশ্চিত কৰা ঔষধ খাদ্য সামগ্ৰী আৰু কৃষিত প্ৰয়োজনীয় যন্ত্ৰপাতি GST মুক্ত কৰাৰ দাবীত এই প্ৰতিবাদ পুনৰ অসমলৈ আহিব প্ৰধানমন্ত্ৰী মোদী 2 মাৰ্চত মোদী যোৰহাটলৈ অহাৰ সম্ভাৱনা প্ৰধানমন্ত্ৰীয়ে নিশা কটাব কাজিৰঙাত 2024 চনৰ T20 বিশ্বকাপক লৈ BCCIৰ ঘোষণা ৰোহিত শৰ্মাকে টীম ইণ্ডিয়াৰ অধিনায়কৰ দায়িত্ব কাছাৰৰ মইনাৰ বন্দৰত ভয়াৱহ পথ দুৰ্ঘটনা দুৰ্ঘটনাত তিতাতে মৃত্যু হ'ল এজন স্কুটি আৰোহী সৰস্বতী পূজাৰ দিনটোতে ওৰাঙত পথ দুৰ্ঘটনা তিতাতে নিহত এজন পথচাৰী ধুবুৰী লোকসভা সমষ্টিত গৰম হৈ উঠিছে নিৰ্বাচনী বতাহ কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা প্ৰকাশৰ পূৰ্বে আৰম্ভ চিপৰাং মৰা ৰাজনীতি ধুবুৰী সমষ্টিৰ পৰা ৰকিবুল হুছেইনে নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ কথা মানি ল'ব বিচৰা নাই একাংশই ধুবুৰীত আছবলৰ বিপক্ষে কংগ্ৰেছৰ স্থানীয় প্ৰাৰ্থীক বঞ্চিত কৰি ৰকিবুল হুছেইনক প্ৰাৰ্থিত্ব প্ৰদান কৰিব বুলি বাতৰি ওলোৱাৰ পিছৰে পৰা বিদ্ৰোহৰ ইংগিত পোৱা গৈছিল কামৰূপ চাংচাৰীৰ আঠিয়াবৈ গাঁৱৰ মৌচাক আত্মসহায়ক গোটৰ সফলতা মৌচাক নামৰ মহিলা আত্মসহায়ক গোটৰ মহিলাসকলে সৰিয়হ খেতিৰ সময়ত মৌ পালন কৰি 200 লিটাৰ মৌ বজাৰ বিক্ৰী কৰাৰ পিছত পেলনীয়া সামগ্ৰীৰ পৰা উৎপাদন কৰিছে কেঁচুসাৰ বহিৰাজ্যত গোৱালপাৰাৰ যুৱকৰ মৃতদেহ উদ্ধাৰ অৰ্থৰ অভাৱত মৃতদেহ স্বগৃহলৈ আনিবৰ বাবে অপাৰক পিতৃ মাতৃ ৰূপায়ন্তৰ হৈ বিচাৰিছে চৰকাৰৰ সহায় 14 ফেব্ৰুৱাৰীত নিয়মীয়াকৰণৰ নীতি 2024 ঘোষণা ছিকিমৰ মুখ্যমন্ত্ৰী প্ৰেম সিং গোলেৰ নিয়মীয়াকৰণ নীতি 2024 ঘোষণা কৰিয়ে ছিকিমৰ 20,000ৰো অধিক কৰ্মচাৰীক ফেব্ৰুৱাৰী মাহৰ শেষৰ ফালে বিভিন্ন চৰকাৰী খণ্ডত কাম কৰি নিয়মীয়া কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান বাক্সাৰ নিকাশীত লক্ষাধিক টকাৰ বিলাতী সুৰা জব্দ নিকাশীৰ ৰঞ্জন ৰামচিয়াৰীৰ বাসগৃহত অভিযান চলাই ভূটান আৰু অৰুণাচলত তৈয়াৰ কৰা বৃহৎ পৰিমাণৰ বিলাতী সুৰা জব্দ চৰকাৰৰ অভিলাষী আঁচনিয়ে ঢুকি নোপোৱা দম্পতীৰ কৰুণ কাহিনী গিবন অভয়াৰণ্যৰ সমীপৰ ধুতৰালী কাষত এখন টিঙৰ চালিৰ তলত দুৰ্বিষহ দিন পাৰ কৰিছে মহাদেৱ মিৰ্তা নামৰ এগৰাকী লোকে ৰঙিয়াৰ ফুলমাৰীত অনুষ্ঠিত ইষ্টিমাৰ তৃতীয়টো দিন অসমৰ 7খন জিলা আৰু শ্বিলঙৰ 1খন জিলাৰ প্ৰায় 10 লক্ষাধিক লোকৰ অংশগ্ৰহণ ধৰ্মবিৰোধী কাৰ্য সমাজবিৰোধী কাৰ্য আইন বিৰোধী কাৰ্য অনৈতিক কাৰ্য মদ ড্ৰাগছ নিচা জাতীয় দ্ৰব্য আদিৰ পৰা কেনেকৈ দূৰত থাকিব পাৰি তাৰ ওপৰত জ্ঞান দিছে ধৰ্মগুৰুসকলে চৰকাৰৰ নিৰ্দেশনা অনুসৰি মহাবিদ্যালয়সমূহত দৰিদ্ৰ পৰিয়ালৰ ছাত্ৰ ছাত্ৰীক বিনামূলীয়া নামভৰ্তিৰ সুবিধা কৰি দি আহিছে মহাবিদ্যালয়সমূহে কিন্তু সম্প্ৰতি চৰকাৰৰ এই নিৰ্দেশনা মানি আৰ্থিক সংকটত পৰিছে শিৱসাগৰৰ কেইবাখনো মহাবিদ্যালয় ৰঙিয়াত 1নম্বৰ ৱাৰ্ডত হেৰইন গাঁজাসহ এটা সৰবৰাহকাৰী গ্ৰেপ্তাৰ ধৃত সৰবৰাহকাৰীটোৰ নাম মুস্তাফা আলী ওদালগুৰি নিৰ্বাচনী বিষয়াৰ কাৰ্যালয়ত ভোটদানৰ সজাগতাৰ বাবে পদক্ষেপ EVM মেচিন ব্যৱহাৰৰ ক্ষেত্ৰত দুৰ্গম অঞ্চলৰ ৰাইজক নিৰ্বাচনী বিষয়াৰ প্ৰশিক্ষণ 101 বছৰীয়া জন্মদিন পালন মুক্তিযোদ্ধা জিতেন্দ্ৰ নাথ শৰ্মাৰ 101 বছৰ গৰকা মুক্তিযোদ্ধা জিতেন্দ্ৰ নাথ শৰ্মাৰ জন্মদিনৰ দিনা শুভেচ্ছা জনালে বিভিন্নজনে আজিৰে পৰা আৰম্ভ হ'ব ইংলেণ্ড আৰু ভাৰতৰ দ্বিতীয় টেষ্ট টছত জিকি প্ৰথমে বেটিঙৰ সিদ্ধান্ত ভাৰতৰ শুক্ৰবাৰৰ পৰা 4 মাৰ্চলৈ অনুষ্ঠিত হ'ব মেট্ৰিক পৰীক্ষা 913টা কেন্দ্ৰত অৱতীৰ্ণ হ'ব 427,922গৰাকী পৰীক্ষাৰ্থী এইবাৰৰ মেট্ৰিক পৰীক্ষাত 4টাকৈ বিষয়ত বৃহৎ পৰিৱৰ্তন মুঠ 4টাকৈ বিষয়ত পৰীক্ষাৰ্থীয়ে ব্যৱহাৰ কৰিব লাগিব OMR ছিট গণিত ইংৰাজী সাধাৰণ বিজ্ঞান সমাজ বিজ্ঞানত থাকিব 45টাকৈ 1নম্বৰৰ প্ৰশ্ন বেলেগ এখন উত্তৰ বহীত 45টাকৈ দীঘল প্ৰশ্নৰ উত্তৰ দিব লাগিব পৰীক্ষাৰ্থীয়ে আহি আছে যতীন বৰাৰ নতুন অসমীয়া ছবি চেলেঞ্জ মুম্বাইৰ চিনেমিলৰ এম মাছমে আলমৰ প্ৰযোজনাত নিৰ্মাণ হ'ব ছবিখন নলবাৰীত পথ সুৰক্ষা মাহৰ লগত সংগতি ৰাখি সজাগতা সভা নলবাৰী ASTC কাৰ্যালয়ত জিলা পৰিবহণ বিভাগ আৰু পথ সুৰক্ষা কমিটি নলবাৰীৰ উদ্যোগত অনুষ্ঠিত হয় সভাখন বোকাজানত ভয়ংকৰ অগ্নিকাণ্ড বোকাজানৰ শুকানচলত সংঘটিত হয় এই অগ্নিকাণ্ড পত্নীক ইটাৰে মৰিয়াই হত্যা উৰিয়ামঘাটত সংঘটিত হ'ল এই জঘন্য হত্যাকাণ্ড ৰহা আৰক্ষীয়ে বৃহস্পতিবাৰে এখন চুৰি বাহন উদ্ধাৰ কৰাৰ লগতে আটক কৰে 2টাকৈ গাড়ী চোৰক
মুছলপুৰত ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ উদ্যোগত মেলেৰিয়া প্ৰতিৰোধী আঠুৱা বিতৰণৰ শুভাৰম্ভণি মেলেৰিয়া আক্ৰান্তৰ শীৰ্ষত আছে এই জিলাসমূহ কোকৰাঝাৰ সৰ্বনিম্ন চিৰাঙৰ ৰাতাবাৰীত এছ এছ বি অভিযান এছ এছ বিৰ অভিযানত জব্দ কাঠৰ কুণ্ডাভৰ্তি এখন বাহন তিনিচুকীয়াত শাক পাচলিৰ বজাৰ উদ্বোধন শ্ৰমমন্ত্ৰী সঞ্জয় কিষাণৰ চি আই ডি এফ ফাণ্ডৰ প্ৰায় 5.50 কোটি টকাৰ ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে এই বজাৰখন মৰিগাঁৱৰ ভুৰাগাঁও ভাৰতীয় মৰাপাতি কমৰ গুদামত সংঘটিত অগ্নিকাণ্ডই প্ৰায় দুদিন অতিক্ৰম কৰিলে কিন্তু নিৰ্বাপন হোৱা নাই জুই ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত উপ সভাপতি জয়ন্ত দাস আৰু মুখ্য মুখপাত্ৰ মনোজ বৰুৱাৰ সংবাদ মেল গাঁও চলোৱা অভিযান সন্দৰ্ভত সংবাদ মেল সম্বোধন দেৰগাঁৱত অংগনবাদী কৰ্মী সহায়িকাৰ প্ৰতিবাদ বিভিন্ন সমস্যা সমাধানৰ দাবীত এই প্ৰতিবাদ হাজোত অংগনবাদী কৰ্মী আৰু সহায়িকাৰ প্ৰতিবাদী কাৰ্যসূচী একেই দাবী তেওঁলোকৰ দুৰ্দৈটো অসম ৰাজ্যিক অংগনবাদী কৰ্মী সহায়িকা সন্ধাৰ নিৰ্দেশ মৰ্মে কোচত হোৱা সংগত শিশু উন্নয়ন প্ৰকল্পত প্ৰতিবাদ গোচাগৰ কচুকাত অংগনবাদী কৰ্মীৰ প্ৰতিবাদ মাননীৰ পৰিৱৰ্তে মজুৰি প্ৰদানৰ লগতে কেইবাটাও দাবীৰ এই প্ৰতিবাদ গৰিয়ামৰীয়া লোকসকল ইছলাম ধৰ্মীৰ হোৱা বাবেই বসুন্ধৰা আঁচনিৰ পৰা বঞ্চিত হোৱাৰ অভিযোগ এই অভিযোগৰ ভিত্তিত তেজপুৰ কোৰ্ট চাৰিআলিত প্ৰতিবাদ সদৌ অসম গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদৰ উদ্যোগত বৰপেটাতো বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ বসুন্ধৰা আঁচনিৰ পৰা গৰিয়ামৰীয়া দেশীয় লোকসকলক বঞ্চিত কৰাৰ অভিযোগত মানকাছৰতো দুঘণ্টীয়া অৱস্থান ধৰ্মঘট তামোলপুৰৰ ঘগ্ৰা চকত সদৌ চাওতাল ছাত্ৰ সন্থা তামোলপুৰ জিলা সমিতিৰ জনজাতিকৰণ ধৰ্মীবত্তা আৰু চাওতাল ভাষাৰ শিক্ষক নিযুক্তিৰ দাবীত প্ৰতিবাদ কলিয়াবৰ স্বাস্থ্যসেৱা খণ্ডত নতুন সংযোজন কলিয়াবৰ অসামৰিক চিকিৎসালয়ত চিটি স্কেন আৰু ডায়েগনষ্টিক চেণ্টাৰ মুকলি স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত আগন্তুক লোকসভা নিৰ্বাচনৰ বাবে তৎপৰ অসম গণ পৰিষদ সমষ্টিয়ে সমষ্টিয়ে সবল কৰি তুলিছে দলীয় স্থিতি চৰকাৰী আঁচনিৰ পৰা বঞ্চিত তেজপুৰৰ নাম দেউৰী গাঁৱৰ 56 বছৰীয়া দৃষ্টিহীন মীনানেও প্ৰতিক্ৰিয়াৰ সৃষ্টি ঢেকিয়াজুলি আৰক্ষীয়ে জব্দ কৰা দুৰ্ঘটনা সংঘটিত কৰি প্ৰদান কৰা বাহন ঢেকিয়াজুলি অভিমুখী এখন বাহনৰ পিছফালে খুন্দা মাৰিছিল ডিফুৰ ৰংখেয়াত বিতত অগ্নিকাণ্ড মোহন বৰদলৈ নামৰ এজন লোকৰ ঘৰৰ গেৰেজত ৰখাই থোৱা এখন চাৰিচকীয়া বাহনত অগ্নিকাণ্ড বৃহস্পতিবাৰে দিনচোৰা কাৰ্যসূচী উদযাপন কৰা হয় সদৌ অসম অনুসূচিত জাতি ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱস বিজেপি চৰকাৰ বিৰোধী বিভিন্ন শ্লোগানেৰে উত্তাল হৈ পৰিল ৰঙাপাৰা ৰঙাপাৰাত চিটোৰ প্ৰতিবাদ মৰিয়নীৰ নাগাজাংকা জয়পুৰত অগ্নিকাণ্ড সম্পূৰ্ণৰূপে জ্বলি ফচৰি ফুটা এজন লোকৰ ঘৰ কচুবাৰীত শ্ৰী শ্ৰী গংগেশ্বৰ মহাদেৱ আৰু সংকটমোচন শ্ৰী শ্ৰী হনুমানৰ প্ৰাণ প্ৰতিষ্ঠা মহোৎসৱৰ শুভাৰম্ভ তামোলপুৰত অংগনবাদী কৰ্মী সহায়িকাৰ উত্তাল প্ৰতিবাদ সমস্যা সমাধান নকৰিলে অধিক আন্দোলনৰ সংকাত গোলাঘাটৰ এৰেঙাপাৰৰ পৰা গোলাঘাটৰ শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ৰ সমীপলৈকে উৰণীয়া সেতুৰ প্ৰকল্প বন্ধ কৰাৰ দাবী তদন্তকাৰী দলৰ চলম হেমাহী আৰু গায়ৰা স্বভাৱৰ বাবে চাকৰি ঘূৰাই পাব এ পি এছ চিৰ চাকৰি কেলেংকাৰীত অভিযুক্ত বিজেপি নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰে শ্ৰমিক কৃষক সমাজ বিৰোধী কেতবোৰ নীতি গ্ৰহণ কৰাৰ অভিযোগ তুলি শিৱসাগৰত শ্ৰমিক সংগঠনসমূহৰ প্ৰতিবাদ আৰু মানকাছত গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদৰ দুঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।